কলেজত আৰু কলেজত আজিৰ পৰা আমাৰ কলেজ উইক ষ্টাৰ্ট হৈছে। আজি প্ৰথমটি দিন আৰু আজি হ'ব ৰেলি। তো আমিও তাতে পাৰ্টিচিপেট কৰিছোঁ। তো এতিয়া আপোনালোকক নকওঁ যে আমি কি হত পাৰ্টিচিপেট কৰিছোঁ, মানে ৰেলিত কি হৈছোঁ। তো আপোনালোকক মই কলেজ যাই পাইলোঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ সকলোকে, আৰু আপোনালোকে গম পাব মই কি হৈছোঁ। আপুনি নেটটো চাই ল'ব পাৰে, চুৱেটাৰ পিন্ধি লৈছোঁ, ঠাণ্ডা লাগিছে যিহেতু। তো বলক যাই থাকোঁ। তো আজি ছেকেণ্ড গেটেৰে সোমাই আহিলোঁ। তো বলক যাই থাকোঁ। এতিয়া ইফালেতো কোনো নাই, কিন্তু ফাৰ্ষ্ট গেটৰ ফালে বহুত ষ্টুডেণ্ট আহিছে। বলক বলক যাই থাকোঁ। হেল্ল' ছিষ্টাৰ, আহি পালোঁ গাইজ। আমাৰ বিয়া ক্লাছ লাগি আছে বৰ্তমান। ইয়েছ, আৰু কিবা কিবি আছে আছে নকম এতিয়া, চাই ল'ব আপুনি। এতিয়া পলিটিকেল ডিপাৰ্টমেণ্টত যাওঁ বলক। বা দাদা অলপ হাই কৰি দিছোন, আজি কিন্তু মেকআপ কৰিছা কইনা কাই। কইনাটো মই এতিয়া দেখাই নাই, মাস্ক পিন্ধি থাকে দেখাই নাই। মেইন মানুহ ধন্যবাদ বঢ়িয়া। আৰু মেজি নাই ভেলাঘৰ, আমাৰ দক্ষিণ কামৰূপত ভেলাঘৰ বুলি কয়। নহয় আমাৰ কি দুকুলা পল এই অসমীয়া দৰা হৈছা? দৰা নহয়, দৰাৰ সখীয়া। অ দৰা সখীয়া, কি ডিপাৰ্টমেণ্ট চলি এটা পালো দেৰি নাই কথা নাই। আরে কেনা কে চাহতে হো, কইনা হয় কেনেকুৱা অনুভৱ তোমাৰ? আজিয়ে যাওঁ। দৰা কোন? দৰা নাই।
1 hour later. Low battery, please. Hey,
জিগি গল আপনার হারি কেন অনুভব হল দরাই লাইস করেছে গাইজ मजा आएगा ना भिड़ो শেয়ার করব আর চ্যানেল তো সাবস্ক্রাইব করে দিব বাই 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 গাইস।